কংগ্রেস বিধায়ক শেরমান আলী আহমেদক পুনৰ এআইডিএফলৈ উভতাটো এক প্ৰকাৰ নিশ্চিত হৈছে শেরমান আলী আহমেদ বৰপেটা জিলা আৱৰ্ত ভৱনত বিধায়কজনক উষ্ম আদৰণি এআইডিএফৰ ভাইৰেল হৈ পৰিছে এতিয়া কংগ্ৰেছ বিধায়কজনক এআইডিএফে জনোৱা আদৰণিৰ ফটো ইতিমধ্যে বিধায়কজনক লৈ আৰম্ভ হৈছে আলোচনা দলীয় সূত্ৰ অনুসৰি 24 ডিচেম্বৰত অসমলৈ আহিব দলটোৰ প্ৰধান বদৰুদ্দিন আজমল তাৰ পাছতেই আৰম্ভ হ'ব শেরমানৰ যোগদান প্ৰক্ৰিয়া বিধানসভাৰ শীতকালীন অধিৱেশনৰ পাছতেই শেরমানে দলটোত যোগদানৰ সম্ভাৱনা আছে বিধায়ক পদ ত্যাগ কৰি পুনৰ বাগবৰৰ পৰা উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব শেরমান আলী আহমেদে শহীদৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্য কৰি কংগ্ৰেছৰ পৰা নিলম্বিত হৈছিল বিধায়কজন আমি আকৌ জনাইছো কংগ্ৰেছ বিধায়ক শেরমান আলী আহমেদৰ পুনৰ এআইডিএফলৈ উভতাটো এক প্ৰকাৰ নিশ্চিত হৈছে বৰপেটা জিলা আৱৰ্ত ভৱনত বিধায়কজনক উষ্ম আদৰণি এআইডিএফ দলৰ ভাইৰেল হৈ পৰিছে এতিয়া কংগ্ৰেছ বিধায়কজনক এআইডিএফে জনোৱা আদৰণিৰ ফটো ইতিমধ্যে বিধায়কজনক লৈ আৰম্ভ হৈছে আলোচনা দলীয় সূত্ৰ অনুসৰি 24 ডিচেম্বৰত অসমলৈ আহিব দলটোৰ প্ৰধান বদৰুদ্দিন আজমল আৰু তাৰ পাছতে আৰম্ভ হ'ব শেরমানৰ যোগদান প্ৰক্ৰিয়া বিধানসভাৰ শীতকালীন অধিৱেশনৰ পাছতেই শেরমানে দলটোত যোগদানৰ সম্ভাৱনা প্ৰবল হৈ পৰিছে।